টকাৰ পৰা 25000 টকাৰ চেক পাওঁ আৰু এইখিনি কোন মহিলা যোনে টকা ঘূৰাই আছে বেংকত অন্ততঃ 31 মাৰ্চলৈকে ঘূৰাই আছে আপোনালোকৰ পৰা আমি এপ্লিকেশ্যন লোৱা নাই কাৰণ ধনী দুখীয়া ভাগ ভাগ কৰা নাই কাৰণ আপোনালোকেতো লোন ঘূৰাই দি আছে আপোনালোকক আমি এইটো উদগনিমূলক পুৰস্কাৰ দিছোঁ আৰু তাৰ কাৰণে ডিসিৰ আমি ইতিমধ্যে তাক আমি ধুনীয়াকৈ জেলৰ পিছফালে মৰমত ৰাখি থৈ দিম হ'ব একদম ধুনীয়াকৈ ৰাখি থৈ দিম কোনো কষ্ট নিদিয়াকৈ ৰাতিও ৰাতিপুৱা খোৱা দিম দুপৰীয়াও দিম ৰাতিও দিম কিন্তু এতিয়া অসমত দুখীয়া মানুহৰ পৰা কোনেও পইচা খুজিব নোৱাৰিব গতিকে চেক যিসকলে দিব কোনোবাই ক'ব নহয় তামোল পাণ খুৱাব লাগে তেওঁলোকক ক'ব মুখ্যমন্ত্ৰীয়ে কৈ গৈছে আজি তামোল পাণ আপুনিহে আমাক খুৱাব আমি নুখুৱাওঁ বুজি পালেনে নাই আপোনালোকেহে খাব দিব আপোনালোকক মই ডিচিকো কৈছো যে 60000 মহিলাই সুন্দৰ কৰি চেক ঘৰত পাব লাগিব ব্লকৰ অফিচত মাতি নি দিব লাগিব আৰু কোনেও কাটিং কৰিব নোৱাৰিব কোনেও কাকো এক পইচা খুজিব নোৱাৰিব এই কথাটো মই ক'লো আৰু আই মাতৃসকল আপোনালোক কোনেও এক পইচা নিদিব ইয়াৰ লগত আপোনালোকৰ লগতে আমি অসমৰ 11 লাখ মহিলা মাৰ্চ মাহৰ আগতে আমি এই টকাখিনি আমি দিয়াৰ ব্যৱস্থা লৈছোঁ এই মাহত আমি চৰাইদেউ জিলাত দিম ডিমা হাছাও দিম গোলাঘাটত দিম যোৰহাটত দিম মাজুলীত দিম শিৱসাগৰ দিম অহা 5 বছৰ অসমখনৰ বাবে এটা টাৰ্ণিং পইণ্ট হ'ব অসমত ড্ৰাগছ নাথাকিব অসমত বহুত বেয়া কাম নিজে নিজে বন্ধ হৈ যাব আৰু তাৰ লগে লগে অসমখনেও বিকাশৰ এক নতুন পথলৈ গতি কৰিব তাক মই বিশ্বাস কৰোঁ আৰু এই অহা 4.5 বছৰত আমি বহু পৰিৱৰ্তন দেখিম এতিয়া উৰিয়া মানুহবিলাকে তাতে গৈ পেলাই বঙালী আৰু অসমীয়া চাইনবোৰ্ডবিলাক ভাঙিব নেকি এইটো এটা ৰাজনৈতিক ষড়যন্ত্ৰ আছিলে হিন্দু জাতিটোক দুভাগ কৰাৰ বাবে আৰু এই ৰাজনৈতিক ষড়যন্ত্ৰ আছে যিবিলাকে মই নাম ক'ব খোজা নাই কাৰণ মুখ্যমন্ত্ৰী আসনৰ পৰা সকলোৰে নাম কোৱাটো উচিত নহয় কিন্তু যিসকলে এই কাম কৰিছে তেওঁলোকক আমি ৰাজনৈতিকভাৱে মোকাবিলা কৰিম আৰু হিন্দু জাতিক দুভাগ কৰা তিনিভাগ কৰা কাম আমি সহ্য নকৰোঁ সহায়টো অসমত যি কৰিব লাগিব আমি কৰিব লাগিব অসমৰ মানুহে কৰিব লাগিব তেওঁক যদি সহায় লাগে তেওঁ ক'ব লাগিব যে বঙালী আৰু অসমীয়াৰ মাজত কাজিয়া নলগাওঁ বুলি তেওঁলোকে কি কৰিছে আজি বৰাকত যিটো কৰিছে তাৰ ৰিয়েকশ্যনটো অসমত হ'ব বৰাক উপত্যকাৰ কোনোবাৰ ভায়েক ককায়েক মেডিকেল পঢ়ি আছে ইঞ্জিনিয়াৰিং পঢ়ি আছে ইয়াতে তেওঁলোক চাকৰি কৰি আছে আজি বৰাক উপত্যকাৰ মানুহটো অসমতহে আছে বৰাক উপত্যকাৰ মানুহ ডিব্ৰুগড়ত চাকৰি কৰি আছে শিলচৰত চাকৰি কৰি আছে তেজপুৰত কৰি আছে আজি প্ৰদীপ দত্ত ৰয়ে আটাইতকৈ যদি অন্যায় কৰিব খুজিছিল বৰাক উপত্যকাৰ মানুহখিনিক অন্যায় কৰিব খুজিছিল আৰু ব্ৰহ্মপুত্ৰ উপত্যকাৰ বঙালী মানুহখিনিক অন্যায় কৰিব খুজিছিল এপিএছচিটো অসমীয়াই কৰি দিলোঁ কুৱেশ্যন পেপাৰো অসমীয়াত আহিব বড়ো ভাষাও থাকিব অসমীয়া ভাষাত লিখিব পাৰিব আগত যদি দুই এজনে লিখিছিলে কুৱেশ্যনটো ইংৰাজীত থকাৰ কাৰণে কোনেও নিলিখিছিলে এতিয়াতো চব অসমৰ ল'ৰাই 100% মই নিজেই হিন্দু মই এজন গৌৰৱী হিন্দু মই কাৰো ওচৰত আত্মসমৰ্পণ কৰিছোঁ মই এজন গৌৰৱী হিন্দু হয় মই কাৰ ওচৰত আত্মসমৰ্পণ কৰোঁ মোৰ দেউতা মাৰ ওচৰত মই আত্মসমৰ্পণ কৰিছোঁ কাৰণ তেওঁলোক বাচ্চা কেইটা আৰু দুটা বাচ্চা তিনিটাতকৈ বেছি নিদিবি তেতিয়াহে ৰেচন কাৰ্ড চাবি বেছি বাচ্চা হ'লে ৰেচন কাৰ্ড নাপাবি কিন্তু
বেশি বাচ্চা জন্ম নিদিবি দেই তোর নাম তো মই লৈছো কিন্তু তোর ঘর মালিকক কবি যে মুখ্যমন্ত্রী হাজির আছে তিনটাতে বলি বুঝি পালি না মই তুলিছো একদম নাকানিব।